এই মুহূর্তত আইবছে ৰাতিপুৱা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 13 জুলাই। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ যুগুতোৱা হৈছে। লগতে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইবাটাও গুৰুত্বপূৰ্ণ মন্তব্য কৰিছে। লগতে যিসকল মহিলাই অৰুণোদয় আঁচনিৰ টকা লাভ কৰে তেওঁলোকৰ কাৰণে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ আহিছে। বন্ধুসকল, অৰুণোদয়ৰ লগতে PM কিষাণক লৈ এখনকৈ ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে। এই ভিডিঅ'টোৰ মাধ্যমত আপোনালোকে জানিব পাৰিব। আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব। লগতে চেনেলটোত যদি নতুন গৈ আছে তেন্তে চেনেলটো ছাবস্ক্রাইব কৰাৰ লগতে ভিডিঅ'টোত এটা লাইক কৰি দি দিব। তেন্তে আহক বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ। নমস্কাৰ, ৰাজ্যৰ প্ৰথম গুৰুত্বপূৰ্ণ খবৰটো হৈছে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। চৰকাৰী কৰ্মচাৰীসকলৰ কাৰণে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ আহিছে। চৰকাৰী কৰ্মচাৰীৰ বাবে তিনিটা বৃহৎ ঘোষণা। কি খবৰ লাভ কৰিব কৰ্মচাৰীসকলে? কেন্দ্ৰীয় চৰকাৰে কৰ্মচাৰীসকলৰ বাবে চলিত মাহত তিনিটা ডাঙৰ ঘোষণা কৰিব পাৰে। একাংশ ৰাষ্ট্ৰীয় সংবাদ মাধ্যমত প্ৰকাশিত বাতৰিৰ মতে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলে এই মাহত তিনিটা বৃহৎ খবৰ লাভ কৰিব পাৰে। ইয়াৰে এটা হৈছে DA বৃদ্ধি, দ্বিতীয়টো হৈছে 18 মাহৰ DAৰ বকেয়া ধন মুকলি আৰু তৃতীয়টো হৈছে PFৰ বৰ্ধিত সুদ। জুলাই মাহত DA বৃদ্ধি ঘোষণা। যদিহে শেহতীয়া সংবাদ মাধ্যমৰ বাতৰিসমূহ বিশ্বাস কৰা হয় তেন্তে জুলাই মাহত DA বৃদ্ধি হ'ব পাৰে। বৃদ্ধি 6% হ'ব বুলিও একাংশ সংবাদ মাধ্যমে প্ৰকাশ কৰিছে। অৰ্থাৎ DA বৃদ্ধি হৈ 40% পৰ্যন্ত হ'ব পাৰে বুলি কোৱা হৈছে। কিন্তু একাংশৰ মতে 4-5% বৃদ্ধি হোৱাৰ সম্ভাৱনা আছে। অৱশ্যে পৰিমাণটো যিমানেই নহওক, সংবাদ মাধ্যমৰ বাতৰি অনুসৰি চৰকাৰে 31 জুলাইত DA বৃদ্ধিৰ কথা ঘোষণা কৰিব পাৰে। 18 মাহৰ DA বকেয়া ধন মুকলি। 18 মাহৰ DNS ভাট্টা চমুকৈ DA বকেয়া ধনৰ চলিত মাহতে মুকলি কৰাৰ তথ্য চৰকাৰে ঘোষণা কৰিব পাৰে। প্ৰতিবেদন অনুসৰি 2020 চনৰ জানুৱাৰীৰ পৰা 2021 চনৰ জুন মাহলৈকে 18 মাহৰ DA বকেয়া প্ৰদান কৰা সম্পৰ্কীয় বিষয়টো হয়তো অতি সোনকালে সিদ্ধান্ত লোৱা হ'ব। যোগ্য যে কৰোণা মহামাৰীৰ বাবে কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীসকলৰ 18 মাহৰ DA চৰকাৰ বন্ধ কৰি ৰাখিছে। অৰ্থে প্ৰভিডেণ্ট ফাণ্ড হুদ, অৰ্থাৎ চমুকৈ PFৰ হুদ, কেন্দ্ৰীয় বোৰ্ড অৱ ট্ৰাষ্টি EPFএ 2021 বৰ বিত্তীয় বৰ্ষৰ বাবে সদস্যসকলৰ একাউণ্টত EPFৰ সঞ্চয়ৰ ওপৰত 8.10% বাৰ্ষিক সুতৰ হাৰ জমা কৰাৰ পৰামৰ্শ দিছিল। সুতৰ হাৰ চৰকাৰে গেজেটত আনুষ্ঠানিকভাৱে অধিসূচনা কৰা হৈছিল, যাৰ পিছত EPFৰ অতি সোনকালে সুতৰ হাৰ নিজৰ গ্ৰাহকৰ একাউণ্টত জমা কৰিবলৈ আৰম্ভ কৰিব। এই ঘোষণা চৰকাৰে চলিত মাহতে কৰিব বুলি প্ৰতিবেদন। গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ভয়ংকৰ খবৰ। শ্ৰেণীকোঠা ছাত্ৰীক প্ৰেম নিবেদন, বহিষ্কাৰ হল শিক্ষক নিলম্বিত ছাত্ৰীও। শ্ৰেণীকোঠাৰ এটা ভাইৰেল ভিডিঅ' সামাজিক মাধ্যমত তুমুল চাঞ্চল্য আৰু প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে। ভাইৰেল হোৱা ভিডিঅ'টোত এক যুৱকে চিনেমাৰ কায়দাৰে এগৰাকী যুৱতীক ফুল দি প্ৰেমৰ প্ৰস্তাৱ দিছে। শ্ৰেণীকক্ষৰ ভিতৰৰ এই দৃশ্যটোৰ পিছতে একাংশই হাত চাপৰি বজাই প্ৰেম নিবেদন কৰা যুৱকগৰাকীক উৎসাহিত কৰা দেখা যায়। শ্ৰেণীকক্ষত উপস্থিত থকা কোনো শিক্ষাৰ্থীয়ে ভিডিঅ'টো ৰেকৰ্ডিং কৰি সামাজিক মাধ্যমত ভাইৰেল কৰে। ভাইৰেল হোৱা এই ভিডিঅ'টো এখন প্ৰতিষ্ঠানৰ প্ৰশিক্ষক আৰু প্ৰশিক্ষাৰ্থীৰ বুলি জানিব পৰা গৈছে। ধেমাজিৰ এখন দক্ষতা বিকাশ কেন্দ্ৰৰ ভিডিঅ'টোত প্ৰেম নিবেদন কৰা যুৱকজন প্ৰতিষ্ঠানটোৰ এগৰাকী প্ৰশিক্ষক আৰু যুৱতীগৰাকী এগৰাকী প্ৰশিক্ষাৰ্থী। ভাইৰেল হোৱাৰ পিছতে প্ৰতিষ্ঠানটোৰ কৰ্তৃপক্ষই সংবাদ মাধ্যমৰ আগত ঘটনাটো সংৰক্ষিত কৰা প্ৰশিক্ষকগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰা বুলি প্ৰকাশ কৰিছে। প্ৰতিষ্ঠানটোৱে প্ৰকাশ কৰা মতে ইতিমধ্যে প্ৰশিক্ষকগৰাকী ষ্টাণ্ডৰ পৰা বহিষ্কাৰ কৰা হৈছে। প্ৰশিক্ষাৰ্থীগৰাকীৰ লগতে তেওঁক সহযোগ কৰা সকলকো 7 দিনৰ বাবে প্ৰশিক্ষণৰ পৰা নিলম্বিত। 3 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ, বৃহৎ ৰদ বদল। কেইবাখনো জিলাৰ উপায়ুক্তৰ হঠাৎ বদলি, ৰাজ্য প্ৰশাসনত বৃহৎ ৰদ বদল। মুখ্যমন্ত্ৰী সচিব খনিন্দ্ৰ চৌধুৰীকে ধৰি ৰাজ্যখনৰ কেইবাখনো জিলাৰ উপায়ুক্তক হঠাৎ বদলিৰ নিৰ্দেশ প্ৰদান কৰা হৈছে। ছাৰ জিলাৰ উপায়ুক্ত কীৰ্তি জলিক কামৰূপৰ নতুন উপায়ুক্তৰূপে বদলি কৰা হৈছে। বৰপেটাৰ উপায়ুক্ত তেজ প্ৰসাদ ঘোষালক বদলি কৰি গৃহ বিভাগৰ অতিৰিক্ত সচিবৰ দায়িত্ব প্ৰদান কৰা হৈছে। গোৱালপাৰা উপায়ুক্ত মীনাক্ষী দাসনাথক বদলি কৰি সাংস্কৃতিক বিভাগৰ সঞ্চালকৰ দায়িত্ব প্ৰদান কৰা হৈছে। গোৱালপাৰাৰ নতুন উপায়ুক্ত হ'ব খনিন্দ্ৰ চৌধুৰী। নগাঁৱৰ উপায়ুক্ত HN গৌতমক বদলি কৰি হাইলাকান্দিৰ উপায়ুক্তৰূপে নিযুক্তি দিয়া হৈছে। বাক্সাৰ উপায়ুক্ত আয়ুষ গাৰ্গক বৰপেটাৰ উপায়ুক্তৰূপে বদলি, চিৰাঙৰ উপায়ুক্ত নৰেন্দ্ৰ কুমাৰ শাহক নগাঁৱৰ উপায়ুক্তৰূপে বদলি। চিৰাঙৰ নতুন উপায়ুক্ত হ'ব P বিজয় ভাস্কৰ ৰেড্ডী আৰু বাক্সাৰ নতুন উপায়ুক্ত হ'ব MM পাৰ্ডিন। হাইলাকান্দিৰ উপায়ুক্ত ৰোহন কুমাৰ ঝাক কাছাৰ উপায়ুক্ত ৰূপে বদলি। ডক্টৰ আশিষ কুমাৰ ভূটানিক এৰিছৰ প্ৰকল্প সঞ্চালক পদৰ পৰা অব্যাহতি দি এৰিছৰ অধ্যক্ষ পদৰ অতিৰিক্ত দায়িত্ব প্ৰদান কৰা হৈছে। PIC আয়ুক্ত হোচেপ আকাশ দীপক পাৰিপাৰ্শ্বিক বন বিভাগৰ আয়ুক্ত সচিব ৰূপে বদলি। কৃষি পাৰিপাৰ্শ্বিক বনৰ আয়ুক্ত সচিব ডক্টৰ ওম প্ৰকাশক সৰ্বশিক্ষাৰ প্ৰকল্প সঞ্চালক ৰূপে নিযুক্তি দিয়া হৈছে। সৰ্বশিক্ষাৰ প্ৰকল্প সঞ্চালক ৰশ্মী অপৰাঞ্জী কৰাডীক কৃষি বিভাগৰ সচিব হিচাপে নিযুক্তি দিয়াৰ লগতে এৰিছৰ প্ৰকল্প সঞ্চালকৰ অতিৰিক্ত 4 নম্বৰ গুৰুত্বপূৰ্ণ খবৰ
ঘটনাটো হৈছে এটা ডাঙৰ গুৰুত্বপূৰ্ণ খবৰ। দেখৰে পলাবলৈ বিচৰা শ্ৰীলংকাৰ প্ৰাক্তন মন্ত্ৰীক বিমান বন্দৰত আটক। তাতে খংগতে জৰুলা কৰা শ্ৰীলংকাৰ প্ৰাক্তন বিত্তমন্ত্ৰী ভাছেল ৰাজাপাকেক দেশলৈ যাবলৈ ওলোৱাৰ সময়তে বিমান বন্দৰত আটক কৰা হৈছে। আটক হোৱাৰ বাবে তেওঁ এতিয়া দেশলৈ যাব নোৱাৰা বুলি খবৰ লাভ কৰা গৈছে। স্থানীয় সংবাদ মাধ্যমসমূহে এই বাতৰি প্ৰকাশ কৰিছে। সংবাদ মাধ্যমৰ খবৰ অনুসৰি আন যাত্ৰীসকলৰ প্ৰতিবাদ আৰম্ভ কৰাৰ বাবে ভাছেলক বিমানখনত উঠিবলৈ অনুমতি দিয়া হোৱা নাছিল। অবশ্যে ভাছেলে আত্মরক্ষার বাবে কোন কোন দেশলৈ পলাবলৈ চেষ্টা কৰিছিল হেয়া এতিয়ালৈকে জানিব পৰা হোৱা নাই। অর্থনৈতিক সংকটৰ পৰা পৰিত্ৰাণ পাবলৈ দেশখনৰ জনসাধাৰণে কৰা তীব্র প্ৰতিবাদৰ সন্মুখীন হৈ ভাছেলে যোৱা এপ্ৰিলত মন্ত্ৰী পদৰ পৰা পদত্যাগ কৰিছিল। ইয়াৰ পূৰ্বে জনসাধাৰণৰ খবৰ সন্মুখীন হৈ দেশৰ ৰাষ্ট্ৰপতি গোটাবায়ে ৰাজাপাকেক অপহৰণ কৰা হৈছিল। তেওঁ বুধবাৰে পদত্যাগ কৰিব বুলি ঘোষণা কৰিছে। বৰ্তমান গোটাবায়ে আৰু তেওঁৰ ভাতৃ দেশৰ সদ্য প্ৰাক্তন প্ৰধানমন্ত্ৰী মহিন্দা ৰাজাপাকে কোদ আছে। ইয়াৰ ঘটনাটোৰ 5 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে 14 দিনেই পাৰ হ'ল আজিলৈ সন্ধান নাই মৰিগাঁৱৰ 4 যুৱকৰ। 14 দিনেই পাৰ হৈ গ'ল আজিলৈ সন্ধান নাই মৰিগাঁৱৰ 4 যুৱকৰ। মণিপুৰৰ ভয়ংকৰ ভূমিস্খলনত এতিয়াও নিখোজ কেইবাজনো। মৰিগাঁও জিলাৰ 4 জনকৈ যুৱকৰ কোনো খবৰ নাই। আজি 14 দিনত ভৰি দিলেহে ভয়াৱহ দিনটোৱে। আজি মৰিগাঁও জাগিৰোড সমষ্টিৰ অন্তৰ্গত ভৰাল টপৰ উপেন্দ্ৰ কৌৰৰ মৃতদেহ আজি পৰ্যন্ত উদ্ধাৰ কৰিব নোৱাৰাত পৰিয়াল তথা সমাজৰ লোকে মৃত্যু হোৱা বুলি ভাবি আজি 11 দিনত সমাজৰ নীতি নিয়ম অনুযায়ী আদ্য শ্ৰদ্ধা বন্ধ অকল ৰাজ্য। 6 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে এটা ভয়ংকৰ খবৰ। হাবদান কামৰূপ মহানগৰ জিলা উপায়ুক্তৰ নামত ধন সংগ্ৰহ 3 নম্বৰৰ পৰা কোনো প্ৰবঞ্চকে জিলা উপায়ুক্তৰ নাম লৈ ধন সংগ্ৰহত নামি পৰিছে। ইতিমধ্যে এই সন্দৰ্ভত ৰুজু হৈছে গোচৰ। পানবজাৰ আৰক্ষী থানাত ৰুজু কৰা হৈছে গোচৰ। উপায়ুক্তগৰাকীয়ে গোচৰ ৰুজু কৰিছে থানাত। কামৰূপ মহানগৰ জিলা উপায়ুক্ত IAS পল্লৱ গোপাল ঝাৰ নামত বিভিন্ন জনৰ পৰা ধন সংগ্ৰহ কোনো প্ৰবঞ্চকৰ এটা নহয় দুটা নহয় মোৰ 3 নম্বৰৰ পৰা ধন সংগ্ৰহ প্ৰবঞ্চকৰ যাৰ বাবে সকলোকে সাৱধান বাণীও দিছে এনে প্ৰবঞ্চকৰ জালত নপৰিবৰ বাবে। ধন সংগ্ৰহৰ নামত প্ৰবঞ্চকে ব্যৱহাৰ কৰা ফোন নম্বৰ 3টা হৈছে 8761379 36। লগতে আৰু এটা নম্বৰ হৈছে 9653645522। লগতে অন্য এটা নম্বৰ হৈছে 9328780। 7 নম্বৰ গুৰুত্বপূৰ্ণ খবৰটো হৈছে চিৰাঙৰ বান বিধ্বস্ত এলেকা পৰিদৰ্শন মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। বান নিৰ্মাণৰ লগতে খহনীয়া প্ৰতিৰোধৰ আশ্বাস মুখ্যমন্ত্ৰী হিমন্তৰ। চিৰাঙৰ বান বিধ্বস্ত অঞ্চলত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা চিদলি বিধানসভা সমষ্টিৰ লাওপিগুৰিত উপস্থিত হৈ খহনীয়াগ্ৰস্ত এলেকা পৰিদৰ্শন কৰে আৰু শিবিৰত আশ্ৰয় গ্ৰহণ কৰি থকা লোকসকলৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মত বিনিময় কৰে। মুখ্যমন্ত্ৰীয়ে আইনৰ লগতে উপ নৈসমূহৰ খহনীয়া প্ৰতিৰোধৰ আশ্বাস প্ৰদান কৰে। দুপৰীয়া ভূটানৰ নামনিত অঞ্চলটোৰ সুৰক্ষাৰ বাবে 5 কিলোমিটাৰ দৈৰ্ঘ্যৰ বান্ধ নিৰ্মাণৰ পৰিকল্পনা কৰা বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই জানিব দিয়ে। তেওঁ খহনীয়াত আশ্ৰয়হীন পৰিয়ালৰ বাবে বিশেষ ব্যৱস্থা গ্ৰহণৰ আশ্বাসো প্ৰদান কৰে। আনহাতে শিশুসকলৰ শিক্ষা গ্ৰহণ নিশ্চিতকৰণৰ লগতে 11টা অংগনবাদী কেন্দ্ৰ স্থাপনৰ সিদ্ধান্ত লোৱা বুলি সংবাদ মাধ্যমৰ আগত সদৰি কৰে। আদিবাসী অধ্যুষিত অঞ্চলটোৰ পৰিয়ালসমূহক অৰুণোদয় আঁচনিৰ ব্যৱস্থা কৰাৰ লগতে এলেকাটোত MG NREGAৰ কাম বৃদ্ধি কৰা হ'ব বুলিও তেওঁ জানিব দিয়ে। একেদৰে কৃষি আৰু পশুপালনৰ ক্ষেত্ৰত অঞ্চলবাসীক প্ৰশিক্ষণ দিয়া হ'ব বুলি জানিব দিয়ে। অঞ্চলটোৰ 18খন আদিবাসী গাঁৱৰ 5 জন যুৱকক স্বেচ্ছাসেৱক হিচাপে নিয়োগ কৰি আৰ্থ সামাজিক উন্নয়নমূলক কাম কাজ আৰম্ভ কৰা হ'ব বুলি ডক্টৰ শৰ্মাই মন্তব্য কৰে। মুখ্যমন্ত্ৰীক এই সময়ছোৱাত সংগ দিয়ে মন্ত্ৰী UG ব্ৰহ্ম, বিধায়ক জয়ন্ত বসুমতাৰী আৰু অজয় ৰয়ৰ লগতে জিলা প্ৰশাসন আৰু বিভিন্ন বিভাগৰ বিষয়বৰ্গ।